প্ৰথমতে সকলোকে নমস্কাৰ জনাইছোঁ লগতে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আজি মই এফালে আহিছোঁ লগতে আপোনালোককো লৈ আহিছোঁ চাই থাককচোন কলৈনো আহিছোঁ কিয় আহিছোঁ সকলোখিনি গম পাব আৰু শেষত জনাবলৈ নেপাহৰিব আজি ব্লগটো চাই আপোনালোকে কেনে পালে আমি এইফালে অকণমানিজনী আহিছে এইফালে মোৰ ছোৱালী আহি আছে দেই মানে ছোৱালীও আহিছে আহিছোঁ টমটমত একদম সেউজীয়া পৰিৱেশত বৰ ধুনীয়া পৰিৱেশটো বেগকে বেয়াকৈ আপোনালোকক মই দেখুৱাই আছোঁ চাওকচোন পৰিৱেশটো আপোনালোকৰ কেনেকুৱা লাগিছে পৰিৱেশটো আপোনালোকে অকণমান মন কৰক একদম গছ গছনি গোটেই ক'লৈ আহি আছোঁ আপোনালোকক নামঘৰ দেই কৃষ্ণ প্ৰভু নামঘৰত দেখিলোঁ আপোনালোককো দেখুৱাইছোঁ ক'লৈ আহি আছোঁ আপোনালোকে গম পাবই আৰু চাই থাকক আগতেও মই এইফালে আহিছোঁ কিন্তু সম্পূৰ্ণ ভিডিঅ' কোৱা নাছিলোঁ আজি ঘৰৰ পৰা ওলায়ে কৰিছোঁ আৰু তেনেহ'লে আমিও আগবাঢ়ি বাঢ়ি গৈ থাকোঁ আপোনালোকেও চাই চাই গৈ থাকক লগত মোৰ ছোৱালীজনী মানে দুদিনৰ কাৰণে ঘৰলৈ আহিছিলে হোষ্টেলৰ পৰা তাইকো লৈ আহিছোঁ মাইনা গাঁৱৰ পৰিৱেশবিলাক সঁচাকৈ ইমান ভাল লাগে আমাৰ তাত গাঁৱো নহয় হেৰিও নহয় যে ইতিমধ্যে আহি পাইছোঁহি দেই মই আহি আছোঁ ভাইটি ঘৰলৈ এইয়া হ'ব হ'ব ৰখাই দিয়া ৰখাই দিয়া বহিম থাকিবা ভাইটি ঘৰৰ পৰিৱেশটো অকণমান দেখুৱাইছোঁ ৰাস্তাটো চক ধুনীয়া এইফালে মেৰা পানী ওলাইগৈ দেই এইটো ৰাস্তা এই যেনেকৈ জামুগুৰিৰ পৰা আহি এইফালে মেৰা পানী এইফালে আমাৰ ভাইটি ঘৰ কি ধুনীয়া পৰিৱেশ চকচোন নিজৰ ভাইটি ঘৰ বুলি কোৱা নাই জপনাখন লগাই থৈ যা দেখা নহ'লে গৰু সোমাব এইবিলাক পৰিৱেশত আচলতে গৰম কম উঠে নহয়নে আচলতে আজি ভাইটি ঘৰত কিবা এটা পাতিছে কি পাতিছে লাহে লাহে কৈ আছোঁ আপোনালোকক এয়া মোৰ ছোৱালী ধাই ধুই গ'লেই মোৰ পানী লাগিছেও কথাবিলাক কওঁতে মানে দিগদাৰ হৈ গৈছে সেইটো দেখিছে নাই ৰূপ দেখিছে নাই এটা বা মানুহবিলাক এনেকুৱা নে এইফালে এখন আগলি কলা পাত এইফালে চব্জি এইটো মাংস কাবলি বুট মাছো বনালি এইখিনি এনেকৈ ফ্ৰাই কৰি পেলালি জোল কৰি পেলাই কি এই যে আলহীখিনি আপোনালোকে দেখিছে ইয়াত আছে মোৰ ভাই বোৱাৰী এয়া ভিনীয়েক বায়েক লগতে তেওঁলোকৰ মানে মাক আৰু কণমানি কেঁচুৱা কেইটামানো আছে তেওঁলোকৰে হয় আমাৰ দেউতা বহি আছে সিফালে সৌৱা ভাইটি আৰু লগতে এইটো ভাইটিৰ ৰুমটো দেখুৱাই দিছোঁ দেই মানে আলহী বহাৰ ৰুমটো ইয়াত এতিয়া বহিব নোৱাৰি যথেষ্ট গৰম সেয়েহে অকণমান ভাইটিৰ ঘৰটো দেখুৱাইছোঁ আৰু আপোনালোকক এয়া মোৰ ভাইটিৰ ঘৰ দেই চাকি এগছ জ্বলাই থৈছে ধুনীয়াকৈ ৰাতিপুৱা সদায় জ্বলায় ভাইটিয়ে এয়া বাকী আৰু কিবাকিবি আপোনালোকক দেখুৱাই আছোঁ পৰিৱেশটো মন কৰকচোন সঁচাকৈ বৰ সুন্দৰ নহয়নে বাৰু এনেকুৱা পৰিৱেশত যদি মানুহ থাকে সঁচাকৈ আপোনাৰ দেহ মন একদম মুকলি হৈ থাকিব নহয়নে
ভাইটি ঘৰটো ধুনিয়াকৈ দেখুৱাইছোঁ, আনফালে দাদা ঘৰটো চাওঁ আহক। ভাইটি ঘৰখন আপোনালোকক দেখুৱালোঁ, এই ৰাস্তা সন্মুখতে আছে ভাইটি, ৰাস্তাটো পাই এইটো চাওক, দীঘল পদূলি এইফালে আছে, মানে দাদা আৰু বৌ দেউতা, মানে এইখন আমাৰ পুৰণা ঘৰখন, তামোলৰ বাৰী দেখিছেনে, এই মানে আমাৰ বাৰীত কি নাই সকলোখিনি আছে, মানে দেউতাই এইবিলাক কষ্ট কৰি সকলোখিনিয়ে মানে কৰি থৈছে দেই, সকলোখিনি আমাৰ দেউতাই মানে বৰ ধুনীয়াকৈ বাৰী পতাত মানে দেউতা বৰ চখ, এই গোটেই হাবি মই কৈ যাব, বহুত গছ গছনি বহুত আছে, মানে মই সকলোখিনি নামেই নাজানো, এয়া আমাৰ পুৰণা ঘৰখন দেই, মই আপোনালোকক আহি দেখুৱাই আছোঁ, আগতেও দেখুৱাইছোঁ বাৰু, আজিও দেখুৱাইছোঁ, সেইবোৰ চক ফুলবিলাক কি ধুনীয়াকৈ, মানে এইবিলাক আগৰে দেই, আমি থকাৰ পৰা এনেকুৱা ফুল কিছুমান আছিলে, এতিয়াও আছে, এয়া দেউতা মানে গোঁসাই ঘৰ, সেয়া থুলমূলকৈ তাতে দেউতাই মানে কৰে আৰু, এইফালে এয়া ঘৰখন, সেইফালে তলাবন্ধ, এয়া তলাবন্ধ দেই, উপায় নাই, মই আপোনালোকক সেইটোৱে কৈছিলোঁ, মানে দাদা বৌ মানে আজিকালি ইয়াত নাথাকে, টাউনত থাকে, মানে সেয়েহে ঘৰখন একেবাৰে নিজান জান শূন্য, মা মৰা মানে মা ঢুকোৱা আজি মোটামুটি আপোনাৰ 17 বছৰমান হৈ গ'ল দেই, এইফালে এইখিনি দেখিছেনে দুপৰ টেঙা পাত, দুপৰ টেঙা পাত যে কিমান মানে ভাল ভাল গুণ আছে সেইটো মই নক'লেও হ'ব, মই আগতে ভিডিঅ' দি থৈছোঁ, বিশেষকৈ উৰিক এচিডৰ কাৰণে দুপৰ টেঙা পাত ৰাতিপুৱা ৰাতিপুৱাই যদি পিচি পেলাই ইয়াৰ পানীটো উলিয়াই খায় সঁচাকৈ কৈছোঁ বহুত ভাল, সেয়েহে মই যিমান পাৰোঁ অৰ্থপূৰ্ণ কথাবিলাক মানে শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ, আগতে আমি এই বাঁহনি দৰা দেখিছে, এই বাঁহবো এতিয়া দেউতাই মানে কিছুমান বিকি পাতলা কৰি পেলালে, ইয়াৰ তলতে আমি চকী টেবুল লৈ বহি বহি থাকোঁ, আজি ধৰক 20 বছৰ আগৰ কথা, চকী টেবুল লৈ ইয়াতে বহি থাকোঁ, আৰু আপোনালোকক কি দেখাম, মানে আমাৰ বাগান মানে বহুত বাগান আছে, অকণমান দেখাইছোঁ আৰু মানে দেই মা দেউতা ঘৰ পৰিৱেশটো, ঘৰখনতো তালাম আৰু, এতিয়া বোৱাৰী দাদা বৌ মানে দুইটা নাই, বোৱাৰী নহয় বাৰু বৌহে হয়, নাই কেলেনো মানে টাউনত আছে ভগৱানে জানে, সিহঁতি জানে আৰু, এইফালে আছে মাৰ মানে হেৰি আৰু, এয়া চাওক, এই বহুত দূৰলৈকে আছে আপোনাৰ, বহুত বাগান আছে, এই বাগানবিলাকৰ মানে বহুত ৰহস্যও আছে, ৰহস্যবিলাক মানে এনেকুৱা ধৰণৰ, দাদা ভাইটি দুইটাৰ ভিতৰতে আছে, কিন্তু দাদাই মানে বান্ধা বাগানবিলাক মানে নচলোৱা হ'ল, বন্ধক দি দিলে, সেই বন্ধক দি পেলাই এতিয়া ভাইটিয়ে চলাই থাকে সকলোখিনি, এই বহুত দীঘল ৰ'দত আৰু অকলে অকলে নাযাওঁগৈ আৰু, সেই তালৈকে আপোনালোকৰ মানে দেখিও ভাল লাগিব, বহুত বাগান আছে, আগতে এইবিলাক মাটিত আমি মানে মাটি ৰুইছিলোঁ, মানে ধৰক কঠীয়া পাৰিছিলোঁ, ধান ৰুইছিলোঁ, এতিয়া ধান নহয় আৰু, মানে বাম চানি কিয়া টাইপৰ কৰি পেলালে, সেইকাৰণে বাগানেই বনাই পেলালে, মানে পৰিৱেশটো বহুত ধুনীয়া, মানে ইয়াত ঠাণ্ডা, মানে আপোনাৰ ফেন আৰু বিচনী নোহোৱাকৈ থাকিব পাৰি, বাকী ভাইটি ঘৰলৈ কেলৈ আহিছোঁ সেয়াও আপোনালোকক কৈ আছোঁ দেই, আপোনালোকে ভাবিব বুলিব এই বুলিব ভাইটি ঘৰলৈ কিয় আহিছে এতিয়ালৈকে কোৱাই নাই, এইটো এতিয়া দাদা ঘৰতহে আছোঁ, আকৌ দেই দাদা মানে দেউতা ঘৰ, দেউতাৰ লগতে দাদা থাকে, বৌ থাকে, বৌ দাদা কোনো নাই ঘৰত তালা মৰা, সেয়া দেখুৱালোঁ আপোনালোকক, ভাইটি ঘৰলৈ অহা অৰ্থটো হৈছে আজি ভাইটি ল'ৰাটো 7 মাহত ভৰি দিছে, সেয়েহে অন্নপ্ৰসন পাতিছে, মানে থুলমূলীয়াকৈ থৈছে আৰু আমাৰ ঘৰৰ মানুহখিনিকে মাতি, আজিও বৌ দাদা নাহিলে, কিয় নাহিলে নাজানো আৰু, মানে কি ক'ব আৰু, এইবিলাক মই বহুত খোলাখুলি মানুহ দেই, মোৰ এইবিলাক কোনো হেৰি নাথাকে, কিন্তু তেওঁলোকে মানে কিহৰ মানে কাৰণে টাউনত থাকি ভাল পাইছে নাজানো, টাউনত থাকিয়ে ভাল পাইছে, এই গাঁৱৰ পৰিৱেশত বেয়া পায়, চক ইমান ধুনীয়া এইবোৰ মানে ফুল গছে গোটেই ঘৰটো ঢাকি থৈছে, ডাঙৰ ঘৰ আকৌ দেই এইটো আপোনাৰ, এইফালৰ পৰা একদম এইফাললৈকে আছে, বহুত ডাঙৰ ঘৰ, ঠাণ্ডা একদম, থাকি বহুত ভাল লাগে ইয়াত, এইবিলাক মচন্দৰ দেই, যিসকল মানুহ অতিপাত যে লেটিং হয়, লেটিঙৰ প্ৰব্লেম হয় তেতিয়া এইবিলাক খাব লাগে, মানে লেটিং যে পনীয়া পনীয়া হয়, মচন্দৰ যদি পাতত দি খায় আপোনালোকে বহুত তত পাব, এতিয়া মই এই ইয়াৰ পৰা অলপমান নিম, ইমান ধুনীয়াকৈ চাওকচোন, দেখিলেই মুখা মুখা হৈ আছে আগিডাল ন, অলপমান লৈ যাম এতিয়া মই, ইমান ধুনীয়াকৈ হৈ আছে ঐ, মচন্দৰীও নিম প্লাছ আপোনাৰ দুপৰ টেঙাও লৈ যাম, আৰু দেউতাক কৈ মই লৈ যাম আপোনাৰ হেৰি চৰিফা, এইয়া চৰিফা হুলমি আছে, হেৰিটো এটা সেইটো এটা দুটা চৰিফা দেখিছোঁ, এই আমাৰ দেউতাই মানে বহুত কৰ্মী মানুহ হয়, দেউতাই বাৰীখন মানে আপোনালোকক কি ক'ম আৰু, একো অভাৱ নাই ইয়াত, একো অভাৱ নাই কৈছোঁ নহয়, মানে হেৰি আৰু অভাৱ মানে কি আৰু, অঁ গছজোপা হেলি গ'ল, মানে আপোনাৰ এনেকৈ শাক পাচলি বা কিবা গছ গছনি বৰ ধুনীয়াকৈ আছে, মানে এই তামোলৰ পুলিবিলাক ইমান ওখ ওখ দেখিছেনে, যে কি নহওক
কথাও পাতি থাকো লগতে মই কেজোপামান উঠাই লওঁ ডাঙৰ ডাঙৰকে এইবোৰ হিলি পৰি গৈছে ডাঙৰ ডাঙৰকে কেজোপামান লৈ লওঁ মই ৰুই উঠাব পাৰিম আৰু খাবও পাৰিম নহয়নে বাৰু মা ঘৰলৈ আহিছোঁ যেতিয়া সকলো ছোৱালীৰ কাৰণে মাকৰ ঘৰখন বৰ আপোন মানে বিয়া দিয়া ছোৱালীৰ কথা কৈছোঁ আৰু তাতে মোৰ অকণমান বেছি আপোন নেকি মই মানে মোৰ ঘৰলৈ আহি বৰ ভাল পাওঁ বহুত দিনৰ মনত আহিছোঁ আকৌ দেই মই বহুত দিনৰ মূৰে মূৰেহে আহোঁ মই ওচৰতে থাকোঁ মানে গোলাঘাট জামুগুৰি লক্ষীবাৰী জামুগুৰিতে থাকোঁ মই খুব বহুত দিনৰ মূৰে মূৰে আহোঁ আমাৰ দেউতা গোসাঁই ঘৰ দেই ঠিক আছে মই আৰু কেইজোপামান উঠাই লওঁ আৰু দেখুৱাই আছোঁ আপোনালোকক দেই এয়া ঠিকছে লৈ লৈছোঁ অলপ মানে এই ডাঙৰ ডাঙৰবোৰ ৰুই থ'ম বাকী মাছৰ লগত খাম এই দুপৰ টেঙা বহুত ভাল আপোনালোকে খাব দুপৰ টেঙা বিশেষকৈ ইউৰিক এচিডৰ কাৰণে ভাল প্ৰাচাবৰ গণ্ডগোল থকা মানুহৰ কাৰণে ভাল ঘামি জামি গ'লোঁ গৰমত দুপৰ টেঙা উঠাই থাকোঁতে ঘৰত কোনো নাই সেয়া আপোনালোকক দেখুৱালোঁ আৰু এইফালে এইটো পাছফালটো সেয়া আগফালটো চব তলামোৱা উপায় নাই কি কৰিব আমিনো কি কৰিম আৰু ন ঘৰত মানুহ নাই উফ আমলখি অলপমান লৈ যাব লাগিছিলে হৌ আমলখি ঢেৰ পৰি আছে দুপৰ টেঙা লৈ ল'লোঁ আপোনালোকক আৰু এটা বেক কেমেৰা কৰি দেখুৱাইছোঁ দেই এইবিলাক আগতেও দেখুৱাম চক এয়া এই যে ৰঙা ভেৰেণাবিলাক কেঞ্চাৰৰ দৰৱ দিয়া দেই এইবিলাক দৰৱ খায়ে মই ভাল হৈছিলোঁ কিন্তু আপোনালোকক কৈ থৈছোঁ এইবিলাক গোটেই মই নাই কাটিবলৈ ক'লোঁ দেউতাক ডাঙৰকৈ হৈছে মানে সেই পাছফালৰ বাগানখন দেখুৱালোঁ আগফালে এখন বাগান চক সেই তাৰপৰা ইয়ালৈকে এখন বাগান সৌৱা ভাইটি ঘৰ এই কচু দৰা চকচোন ইয়াত পুখুৰী এটা আছিলে পুখুৰীটো পুতি পেলাই কচু ৰুই দিলে যেই নহওক বা একো নাই তেহেঁতৰ সুবিধা অনুসৰি লৈছে আৰু বাকী জপনাখন মাৰিলোঁ শাকখিনি ইয়াতে থৈ লৈছিলোঁ এতিয়া মই শাকখিনি লৈ লওঁ গেঠাই ফুপাই গৈছোঁ অকণমান পেটুৱা মানুহ যে বাকী মানুহ আলহী আহিছে দেই ইয়াৰ গাড়ী দেখিছে কেইবাখনো ৰৈ আছে মানে থুলমূলকৈ পাতিছে কিন্তু ঘৰৰ মানুহখিনিয়ে মাতিছে আৰু লগতে দুই এজন আলহী আহিছে ভাইটি ঘৰৰ পৰিৱেশটো বৰ ধুনীয়া আকৌ মানে এই ৰাস্তাটো কাষতে থাকে ভাইটি সেই ৰাস্তাটোৰ পৰা দীঘল পদূলি সেইটো দাদা আৰু দেউতা বৌহেঁতি থাকে এতিয়া নাই আৰু বাকী দেখুৱালোঁ আপোনালোকক যেই নহওক এতিয়া আকৌ ভাইটি ঘৰলৈ আহিছোঁ কোন কোন আলহী আছে মনে মনে দেখুৱাম দেই চাব ৰ'ব হাই হেল্ল' কোৱা আহিলে মাৰিম মাৰিম দেই আমাৰ নিয়ম নীতি আৰম্ভ হৈছে আৰু দেই এয়া আমাৰ মামা বহিছে ভাত খুৱাবলৈ ভাগিনীয়েকক এই বালক পোনাটি অন্নপ্রসন্ন বুলি আয়োজন কৰি ইয়াতে মোমায়েকে তেওঁৰ মুখত অন্ন দিব সেই উপলক্ষে কৰিবলৈকে যাওঁতে অনেক অপৰাধ হ'ব পাৰে সৰ্বৰ পৰা মৰ্ষণ কৰি গৰু প্ৰসন্ন হৈ আগলৈকে এতিয়া গৰু চৰণ সেৱা পূজা কৰিব লাগে মাক বাপেকৰ সদায় কৰি ৰাখিব লাগে এই প্ৰাৰ্থনা মেলিছে মোক মেলিছে খাব সেই পায়স বান চামুচ এইবোৰ হাতেৰে আঙুলি এই আঙুলিটো এনেই দিবা অকণমান লগালে দিব লাগিব এইটো এইটো সেইটো হৈ যাব মাজত সেইটো সেইটো আঙুলি তাৰ মুখত দিলে হৈ গ'ল এতিয়া অকণমান ভাত অকণ পিটিকি ল দিলে এইফালে এইফালে আমাৰ ধুনু ধুনু আজিৰ পৰা ভাত খাব পৰা হৈ গ'ল হয় ন মাছে মাংস ভাত খাব পৰা হৈ গ'ল ন তই দি দে হ'ব পৰা তেনেকৈ দিবি দেই
อ่ะซะเอตัวเบสิกันอุสบีฮะบาลเดาลาสิละขายดีละรอนอสตอนอกเมาสวยสิคิดอันนี้ยี่มูลิกาแค่ไหนก็ภาคแค่ไหนจ้ะนี่โอ้ยดูไอ้ดูมาไม่ก็เหรอมาฮะตลาดซ่อนมอยความมาไม่ก็ซื้อไปคนละกันไปคนละกันไปนอนน่ะทุกูทุกูทุกูทุกูทุกูอันนี้ว่าซอฟต์โฟก็จะบอกได้เออไลท์โต๊ะก็มันดีเด็กสุดแต่หมูขันผูกคอเราตัวที่ไอ้เสร็จเอาก็มันนี่เนี่ยไม่ใช่ปากกาให้ทุกคนจะมองหน้ากันนี่ก็ชอบคุยTak ezon ezon ke no jon manhu hai ghoro manhu hokolue bhat mukho dile mou dilu hea apunaloke dekhile etia baki ji hokol rice baki ase teunloke khabolue ja joga koi ase dekhoi asu apunaloko enekoi mojiat mane bhat khwa moja tue belega kori bhai ti logote alohi hokolukhini ene dhorone khai ase ya mu deuta deutao khai aseroom to okoman andha andha lagise aru eku nai diok sun botuan bhat banai asu re guys mane hepale hera je khai ase nujibo pa he he aru e botua moi bohai thorisu amar bhai dehi enake sukat bhat banai gasoru banai sukaru banai bo ki hobo etia khabole bohisu aru hepale ama boma bohile ami mane hokorabon manu tu hekane uporte bohisu okoman nemu lale ne ab nemu pale ঠিক আছে আমি খাই থাকো বাকি ব্লগটো চাই কেনে পালে জানাবলে নেপা হৈ বৰ দেই আমাৰ টমটমলা আহিলা খাই বৈ কেছে জামি আৰু উঠিমে দেই টমটমলা নাহাগো মাটি হাই হয় নে হি মনে মনে আহি এতিয়া মই ভাত খাবলৈ বহিছো আৰু সকলোকে আজি মানে ব্লগটো ইমানতে সামৰিছো আৰু সকলোকে মোৰ তৰফৰ পৰা মৰম জাছিছো সকলো যাতে সাপোর্ট কৰে তাৰ আশা ৰাখিছো bye bye dai bye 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 bye